কেবল শহর নগরতে সীমাবদ্ধ নহয় দেহ ব্যবসায়, গাঁৱে ভূঁয়েও এতিয়া ঘাটি পুতিছে দেহ ব্যবসায় চক্রই, নেতৃত্বত বহিরাজ্যৰ সুন্দরী যুবতী। মায়ানগরী, মুম্বাই, দিল্লী, কলকাতা অথবা গুৱাহাটীৰ দৰে চহৰত এতিয়া এন্ধাৰ কোঠাত বন্দী বহুতৰ ৰঙীন সপোন। ভূত বিলাসিতা আৰু দেহৰ খেলত লিপ্ত বহুত যুৱতী, সপোনৰ পৃথিৱীত উতিভাহি যোৱাৰ প্ৰলোভন। বিলাসী গাড়ী, বিলাসী ঘৰ আৰু কত যে কি! নাৰী দেহ ব্যৱসায়ৰ টাৰ্গেট সহজ সৰল গাঁৱৰ হোজা যুৱতী। চহৰৰ ইউনিসেক্স পাৰ্লাৰত বহুৱাই তেনে যুৱতীক যৌনতাত লিপ্ত কৰোৱাৰ কথা নতুন নহয়, কিন্তু এইবাৰ গাঁৱে ভূঁয়েও ঘাটি পুতিছে নাৰী দেহ ব্যৱসায়ী চক্ৰই। শেহতীয়াকৈ আৰক্ষীৰ হাতত গ্ৰেপ্তাৰ হৈছে তিনি সুন্দৰী যুৱতী, তিনিওগৰাকী ক্ৰমে নগাঁও, সৰ্থেবাৰী আৰু মেঘালয়ৰ যুৱতী। হাতশিঙিমাৰীত দেহ ব্যৱসায়ৰ ঘাটি পাতিছিল তিনি যুৱতীয়ে, মেঘালয়ৰ এজন লোকৰ নেতৃত্বত চলিছিল দেহ ব্যৱসায়। শুকুৰবাৰে নিশা সাৰুৱা বন্ধা গাঁৱৰ আব্বাছ আলী নামৰ এজন লোকৰ ঘৰৰ পৰা গ্ৰেপ্তাৰ তিনি যুৱতীক। দীৰ্ঘদিনৰ পৰা এই তিনি যুৱতীয়ে চলাই গৈছিল দেহ ব্যৱসায়। মানকাছাৰৰ চুবুৰীয়া জিলাৰ পৰাও গ্ৰাহক গৈছিল সেই গাঁওখনলৈ। তেনেতেই এই দেহ ব্যৱসায়ৰ খবৰ লাভ কৰিছিল খাৰুৱা বন্ধা আৰক্ষীয়ে, আৰু অৱশেষত আৰক্ষীয়ে অভিযান চলাই হাতে লোটে গ্ৰেপ্তাৰ কৰে তিনি যুৱতীক, লগতে গ্ৰেপ্তাৰ কৰে মাষ্টাৰ মাইণ্ড পংকজ মজুমদাৰ আৰু আব্বাছ আলীক। আৰক্ষীয়ে শনিবাৰে আদালতত হাজিৰ কৰাই আটাইকেইটা অভিযুক্তক। হাতশিঙিমাৰীৰ পৰা হাছিনুৰ ইছলামৰ সহযোগত সমৰজ্যোতি শৰ্মাৰ ৰিপৰ্ট, প্ৰাগ নিউজ।